দুপৰীয়া অহা এজাক বিধ্বংসী ধুমুহাই স্তব্ধ কৰি তুলিলে যোৰহাট নগৰ তথা ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলৰ স্বাভাৱিক জীৱন যাত্ৰা। আৰু কেইবাদিনলৈকে বিদ্যুৎ যোগান ব্যাহত হৈ থাকিব যোৰহাট নগৰৰ বহু অঞ্চলত। আৰু এই ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিছে বিদ্যুৎ বিভাগৰ। যোৰহাট নগৰখন পোহৰাই ৰখা 33 KV-ৰ 1, 2 আৰু 3 নং ফিডাৰৰ বহু ক্ষতি হোৱাৰ লগতে 11 KV-ৰ 2, 7, 3 আৰু VIP ফিডাৰৰ সৰ্বাধিক ক্ষতি হৈছে। আনহাতে নগৰৰ AT ৰোড, জেইল ৰোড, তৰাজান, লিচুবাৰীকে মুখ্য কৰি বহু অঞ্চলত কেইবাদিনলৈকে বিদ্যুৎ যোগান স্বাভাৱিক হোৱাৰ সম্ভাৱনা নাই। কাৰণ গড়মূৰ পাৱাৰ গ্ৰিডৰ পৰা যোৰহাট নগৰলৈ বিদ্যুৎ যোগান ধৰা 33 KV-ৰ 20টা খুঁটা ভগাৰ লগতে আটিলা গাঁৱত ৰেল লাইন পাৰ কৰা 2 নং ফিডাৰৰ 2টা টাৱাৰ ধুমুহাত ভাগি গৈছে। এইসমূহ মেৰামতি কৰিবলৈ 15 দিনৰ পৰা এমাহ সময়ৰ প্ৰয়োজন হ'ব বুলি জানিবলৈ দিছে যোৰহাটৰ বিদ্যুৎ বিভাগে। এসপ্তাহলৈ আমি লাইন দিবই নোৱাৰা এনেকুৱা অৱস্থা হৈ গৈছিলে। গোটেই 33 ফিডাৰ 3 গোটেই কলেপ্স, যোৰহাট গোটেই সেইখিনিয়ে আণ্ডাৰ কলেপ্স হৈ গৈছিলে। তো এই গোটেই লাইনটো ৰেষ্টৰ কৰোঁতে আমাৰ সময় লাগিব, কিন্তু আমি অল্টাৰনেট ৱেত আমি এটা লাইন চাৰ্জ কৰিব বিচাৰিছোঁ। যদিও দুটা দিনৰ এই হেৰিয়াত আমি আজি 1 নম্বৰৰ 33 যিটো চিনামৰা আৰু লিচুবাৰীলৈ আহে সেইটো আজি এতিয়ালৈকে আমি চাৰ্জ কৰিলোঁ। 1 মান্থ মানে লাগিব, দুটা টাৱাৰ ডেমেজ হৈ গৈছে। তাৰ অল্টাৰনেট ৱে আমি যিটো হেৰি মানে কৰিছোঁ তাত আমি লোড শ্বেডিঙতহে আমি দিব পাৰিম পাৱাৰটো, ফুল লোড আমি দিব নোৱাৰোঁ। মানে লোড শ্বেডিং কৰিম, 1 ঘণ্টা দিম, আকৌ 4 ঘণ্টা কাটিম, এনেকেই আমি লোড শ্বেডিং কৰি গোটেই ফাৰ্ষ্ট প্ৰায়ৰিটি আমি মেডিকেলক দিবলৈ চেষ্টা কৰিম আৰু VIP লাইনটো আমি দিব লাগিব। গৌতমৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়াকৈ। গৌতম, যিহেতু ইতিমধ্যে আপুনি আমাক সবিশেষ জনাইছে যে কেনেধৰণৰ এক সমস্যাৰ সৃষ্টি হ'ব, গতিকে সেই ক্ষেত্ৰত চিকিৎসালয়তো সমস্যাৰ সৃষ্টি হ'ব বা সৰ্বসাধাৰণ ৰাইজৰো সমস্যাৰ সৃষ্টি হ'ব, কেনেধৰণে ইয়াৰ উপায় উলিয়াব পৰা যাব? নিশ্চয়কৈ ইতিমধ্যে আমি পুনৰ যোৰহাটৰ বিদ্যুৎ বিভাগৰ সৈতে যোগাযোগ কৰিছিলোঁ, কিন্তু তেওঁলোকে জনাইছে যে বহু স্থানত কাইলৈ বা পৰহিলৈকে বিদ্যুৎ যোগান সম্ভৱ হ'ব, কিন্তু সম্পূৰ্ণৰূপে পূৰ্বৰ ৰূপ পাবলৈ 15ৰ পৰা এমাহ সময়ৰ প্ৰয়োজন হ'ব বুলি জানিবলৈ দিছে। বিশেষকৈ যোৰহাটৰ যিসমূহ পানী যোগান আঁচনি আছে পৌৰসভা তথা আৰ্বান ৱাটাৰ ছাপ্লাই ডিপাৰ্টমেণ্টৰ, সেইসমূহৰ তাৰ একাংশলৈ ইতিমধ্যে বিদ্যুৎ যোগান দিছে যাতে ৰাইজে পানী লাভ কৰিব পাৰে। কিন্তু দেখা গৈছে যে যোৰহাটৰ বৃহত্তৰ তৰাজান অঞ্চলৰ পৰা আৰম্ভ কৰি AT ৰোডকে ধৰি নগৰৰ বহু অঞ্চলত এই পৰ্যন্ত কাৰেণ্ট নাই, আৰু কাৰেণ্ট নথকাৰ বাবে বহু লোকে পানীৰ সমস্যাত ভুগিছে। যোৰহাট নগৰখনত বৰ্তমান পানীৰ নাটনিয়ে দেখা দিছে, কিয়নো যিসমূহ বটলৰ পানী সেয়া অভূতপূৰ্ব হাৰত বিক্ৰী হৈছে আৰু দোকানসমূহতকে পানী শেষ হৈ আহিছে, আৰু বহু লোকে নিজৰ বাসগৃহ এৰি আত্মীয়ৰ ঘৰলৈ ঢাপলি মেলিছে কেৱল পানীৰ অভাৱৰ বাবে। আৰু বহু ব্যৱসায় প্ৰতিষ্ঠান বৰ্তমান যোৰহাটত বন্ধ হৈ পৰিছে, যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান বিদ্যুতৰ ওপৰত নিৰ্ভৰশীল। আৰু প্ৰকৃততে বিদ্যুৎ বিভাগ তথা জিলা প্ৰশাসনে অৱগত কৰি আছে যদিও আমি দেখিবলৈ পাইছোঁ যে তৰাজান, কাকতিগাঁও, বামুণগাঁও, গায়নগাঁওকে ধৰি এক বৃহত্তৰ অঞ্চলত যিসমূহ LT লাইন অৰ্থাৎ যিসমূহ ঘৰুৱা যিসমূহ সংযোগ বিদ্যুৎ সংযোগ দিয়া পৰিবাহী লাইন, সেইসমূহ এতিয়াও ছিগি মাটিত পৰি আছে, সেইসমূহ মেৰামতিৰ কোনো ব্যৱস্থা এতিয়ালৈকে কৰা হোৱা নাই। ইয়াৰ পূৰ্বে আমি যি উল্লেখ কৰিছিলোঁ যে 33 KV ভল্টৰ যি 1, 2 আৰু 3 নম্বৰ ফিডাৰ বিস্তৰ ক্ষতি সাধন হৈছিলে, 11 KV 2, 7 আৰু VIP-ৰ 3 নম্বৰ ফিডাৰ যি বিস্তৰ ক্ষতি সাধন হৈছিলে, সেইসমূহৰ অধিকাংশৰে মেৰামতি এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই। আৰু কেনেধৰণৰ ৰাইজৰ অসুবিধাৰ সন্মুখীন হৈছে জানিবলৈ চেষ্টা কৰিম যে দেখা গৈছে যে যোৰহাটবাসীৰ ৰাইজ বিপুল সমস্যাৰ সন্মুখীন হৈছে, পানীৰে অভাৱত ভুগিছে বহু ৰাইজে, কেইবাটাও অঞ্চলৰ চোলাধৰাকে ধৰি তৰাজান, গায়নগাঁও, সোণাৰীগাঁওকে ধৰি বৃহত্তৰ অঞ্চল লোকে নিজৰ ঘৰ বাৰী এৰি হোটেলত আশ্ৰয় লৈছে, আত্মীয়খনে ঢাপলি মাৰিছে। আপোনালোকৰ ঘৰত কেনে অৱস্থা? আচলতে এটা দুৰ্ভিক্ষ সাদৃশ এটা অৱস্থা যোৰহাটত বৰ্তমান বিৰাজ কৰিছে, আৰু যেতিয়া ধুমুহা আহিছিলে পৰহি, তাৰপিছত আচলতে আমাৰ ইলেক্ট্ৰিচিটি বৰ্ডৰ নিজৰ এটা এছেছমেণ্ট থাকিব লাগে যে ইমান কমখিনি মানুহে আমি ইমানখিনি কাম কৰিব নোৱাৰোঁ, ওচৰ চুবুৰীয়া জিলাখিনিৰ পৰা তেওঁলোকে মানুহ আনিব লাগিছিলে, কিন্তু সেই ব্যৱস্থাটো আমি কাৰ্যক্ষেত্ৰত দেখা নাই তেওঁলোকে কৰিছে বুলি। আৰু আটাইতকৈ ডাঙৰ বিষয় হ'ল যিখিনি লাইফ ছেভিং ড্ৰাগছ আছে, সেই ড্ৰাগছখিনি 24 আৱাৰ্ছ ফ্ৰিজিং কৰি ৰাখিব লাগে। আজি আমি বিভিন্ন ফাৰ্মাচী কৰ্তৃপক্ষৰ লগত কথা পাতি জানিব পাৰিছোঁ তেওঁলোকে ব্যৱস্থা কৰিছে যদিও, জেনেৰেটৰ ব্যৱস্থা কৰিছে যদিও 24 আৱাৰ্ছ তেওঁলোকে দিব পৰা নাই, আৰু কিছুমানত দিবই পৰা নাই। আৰু সেই ড্ৰাগছ, সেইখিনি ড্ৰাগছ ইতিমধ্যে যদি কোনোবা ৰোগীয়ে ব্যৱহাৰ কৰে কোনো কামত নাহিব। আৰু তাৰ উপৰিও আমি লক্ষ্য কৰিছোঁ যে পানীৰ এটা বিশেষ অসুবিধাৰ সন্মুখীন হৈছে। আমাৰ ইয়াত আৰ্বান ৱাটাৰ আছে, মিউনিচিপালিটি ৱাটাৰ আছে, কিন্তু তেওঁলোকৰ আশ্চৰ্য
দুর্ভাগ্যজনক কথা, তেওঁলোকৰ কোনো জেনেৰেটৰ ব্যৱস্থা নাই, তেওঁলোকে পানী তুলিব পৰা নাই। আমাৰ যোৰহাট যিখন দ্বিতীয় মহানগৰী বুলি কোৱা হয় তাৰ পানী যোগান আঁচনিত এটা জেনেৰেটৰ নাই, আৰু যাৰ কাৰণে আমি দেখিবলৈ পাইছোঁ যে পানী হাহাকাৰ হৈছে। আৰু জিলা প্ৰশাসনে এই পৰ্যন্তলৈকে কোনো জেগালৈকে তেওঁলোকৰ ফালৰ পৰা কোনো পানীৰ ব্যৱস্থা কৰি দিয়াৰ আমি পৰিলক্ষিত হোৱা নাই। হয় হয়, ধন্যবাদ জনাইছোঁ। আৰু আমি জনাব বিচাৰিছোঁ যে বৰ্তমান অধিকাংশ ঠাইতে পানীৰ সমস্যাত ভুগিছে জনসাধাৰণে, ইতিমধ্যে 48 ঘণ্টা অতিক্ৰম কৰি গৈছে, প্ৰায় সংখ্যক লোকৰ ঘৰতে পানী নাই, আৰু বহুত ধৈৰ্য সহকাৰে ৰাইজে অপেক্ষা কৰি আছে যে জিলা প্ৰশাসনে কিয় ব্যৱস্থা গ্ৰহণ কৰিব বা বিদ্যুৎ বিভাগে অতি শীঘ্ৰেই সেই যিসমূহ ক্ষতি হৈছে মেৰামতি কৰি বিদ্যুৎ যোগানৰ ব্যৱস্থা কৰিব। কিন্তু যেতিয়া ৰাইজৰ ধৈৰ্যচ্যুতি ঘটিব, যোৰহাটত এক বৃহৎ আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে, কিয়নো আমি দেখা পাইছোঁ যে কাকতি গাঁৱৰ পৰা আৰম্ভ কৰি বামুণগাঁৱৰ পৰা আৰম্ভ কৰি সোণাৰী গাঁও, গাইনগাঁও, চোলাধৰা, তদুপৰি যোৰহাট নগৰৰ মাজমজিয়াৰ এটি ৰোড, গড়ালি বৃহৎ অঞ্চলত এতিয়া বৰ্তমানলৈকে বিদ্যুৎ যোগান সম্ভৱ। গৌতম, ধন্যবাদ জনাইছোঁ। সঁচাকৈ সকলোৰে মাজত এতিয়া এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, বিদ্যুতৰ বাবে বিভিন্ন সমস্যা আহি পৰিছে, কাৰণ বিদ্যুতৰ তাঁৰ উঘালি পৰিছে, বিদ্যুৎ বিভাগৰ ফিডাৰত বিস্তৰ ক্ষতি সাধন হৈছে।